মই আহিলোঁ। ঐ হিজৰা, এনেচোন বহুত দম, ডাঙৰ ডাঙৰ লেকচাৰ, এতিয়া অহা দেৰি কৰিলি কিয়? প্ৰথম কথা, মই হিজৰা নহয়, পুৰুষ হয়, পুৰুষ। হিজৰা যদি নহয় তেনেহ'লে আনৰ বস্তুৰ ওপৰত চকু নিদিলি হয়। ঐ, পুৰুষ বাবে মই আনৰ বস্তুৰ ওপৰত চকু দিছোঁ। আমি ৰজাক পৰাজয় কৰি সিংহাসনত বহাৰ মজাই বেলেগ। তেনেকুৱা মজা মোক নালাগে। মুঠতে মই কৈ দিছোঁ, মোৰ ৰাস্তাত নাহিবি। আবে ঐ, ৰাস্তা তোৰ বাপেৰ নহয়, ৰাস্তাত মই আহিমে। ঐ ঐ, কি কৰিবি, কি কৰিবি, হা কি কৰিবি তই? চম্ভালি কেনা মই। জিমি, ও জিমি, জিমি, ও জিমি, জিমি, ও জিমি, কি হ'ল? ইমান লৰালৰিকৈ আহিছা যে। ঐ জিম, আৰু মাইকেলে কাজিয়া কৰি আছে। কাজিয়া কৰি আছে? তাতে মোৰ কি হ'ল? ঐ বেঙে, সিহঁতে এনে কাজিয়া কৰা নাই, তোৰ কাৰণে কাজিয়া কৰি আছে। কি? মোৰ কাৰণে কাজিয়া লাগিছে? কিন্তু কিয়? ঐ, তহঁতৰ কি হৈছে হা? কুকুৰ মেকুৰীৰ দৰে কিয় কাজিয়া কৰি আছ? এইটো বুলি কৈছে নহয়, এইটো আহোঁতে দেৰিয়ে হ'লো। ইমান দেৰি কৰিলা যে? অকণমান দেৰি হ'ল, শুই আছিলোঁ যে গমেই নাপালোঁ। মাৰ্কেটত যাব লগা আছিল, কিন্তু পইচাও নাই। এই নাযাওঁ দে। আৰে মই থাকোঁতে ইমান চিন্তা কৰিছা যে, তোমাক যি লাগে লৈ ল'বা, ব'লা উঠা। দাদা, মাজা এটা দিয়কচোন। এইটো ল। হেৰি ভাইটি, পাঁচটা অফিচাৰ নহ'ব নহয়, কিবা এটা লৈ লোৱা। এই ৰাখি দিয়ক। ঠিক আছে দে। পুলিচে দেখিলে? পুলিচে আমাকে চাই নাথাকে, ইহঁতৰ বহুত কাম আছে। ঐ ছেম, তই আনা মালজনী কিন্তু মজা লাগিছে দেই। ঐ শুনা, কেতিয়াবা মোকো এইদৰে আনিবলৈ চান্স দিবিচোন। ঐ চুপ, কাক মাল বুলি কৈছ? তাইক মই ভাল পাওঁ, নেক্সট টাইম যদি তোৰ মুখত কিবা শুনো। আৰে তই তাইক ভালহে পাওঁ, বিয়াটো পাতা নাই, কি ঠিক তোৰ আগত মই লৈ যাব পাৰোঁ। কৈছোঁ নহয় তই তাইক চকু নিদিবি বুলি। থৈ বাদ দিয়াহে। ঐ বাদ দিয়া নহয়, নেক্সট টাইম যদি তাইৰ ফালে তই চাও, তোৰ কথা বেয়া আছে, মনত ৰাখিবি। ঐ সীতা, কি হ'ল কোৱা? মোক চিমি নাম্বাৰটো দিয়াচোন। নাই নাই, মই দিব নোৱাৰোঁ দেই, তুমি তাইৰ পৰা খুজি ল'বা। সঁচাকৈ নিদিয়াতো? ঠিক আছে, তুমি যে ল'ৰাৰ লগত ঘূৰি ফুৰা, বাপেৰ লগত কৈ দি। চাওঁ দিয়া, এইটো লোৱা। জিমি, মই তোমাক কিবা এটা ক'বলৈ ফোন কৰিছিলোঁ। মানে সেই মাইকেলৰ লগত তুমি একো সম্পৰ্কই নাৰাখিবা, সি ল'ৰাটো বেছি ভাল নহয়, তুমি জানানে? তোমাৰ বিষয়ে সি যায় তাইৰ আগত যি টি কৰি ফুৰে, মইতো তাক একেবাৰে ভাল নাপাওঁ, থাকিব লাগে বুলি থাকি দিওঁ আৰু। তুমি কিন্তু এতিয়াৰ পৰা সতৰ্ক হ'বা। Thank you.
নাপাও নেকি? এতিয়া এক্সিডেণ্ট হোৱা হয় কি হ'ল হয়? তোৰ দৰে ধুনীয়া ছোৱালীবোৰ দেখিলে এক্সিডেণ্ট হোৱাটো স্বাভাৱিক কথা। জীৱনত মানে ভাল ছোৱালী দেখাই নাই, ফালতু কৰবা যা। ছেম শুনাচোন, মোৰ পৰা মাইকেলে দাবী ধমকি মাৰি জিমি নাম্বাৰটো লৈছে, কিন্তু কিয় বা লৈছে নাজানো। কি তাক ইমানবাৰ কোৱাৰ পিছতো সি জিমিৰ নাম্বাৰটো ল'লেই? তাক দি আছো ৰ। হেল্ল', তোক মই ইমানবাৰ কোৱাৰ পিছতো তই যে জিমিৰ নাম্বাৰটো লৈছ সেইটো মোৰ কথা, তাতে তোৰ কি হ'ল? অই শুন, মই জিমিক ভাল পাওঁ, সেইটো গম পোৱাৰ পিছতো তই জিমিৰ নাম্বাৰটো লৈছ যে? আৰে ভালে পাইছ, বিয়াটো পাতা নাই। তোৰ যদি দম আছে তেনেহ'লে এতিয়াই তিনিআলিলৈকে আহ। আৰে তোৰ যদি দম আছে তই তাতে থাক, মই তাই গৈ আছো। আজি হয় সি মৰিব আৰু নহ'লে মই মৰিম। তই চেমক গৈ কথাখিনি কিয় লগাই কিয় লগাই দিব লাগে? এতিয়া ক কি হৈছে? নক কিয়? মই নকও, তই ক। কবলৈ কিটো আছে সকলোখিনি দেখিলাই দেখোন। তথাপিও তহঁতৰ মুখৰ পৰা শুনিব বিচাৰিছো। শুন তেনেহ'লে, মাইকেলেও তোক লাইক কৰে আৰু ময়ো তোক লাইক কৰোঁ। অ' কথা এইটোহে, মই মাইকেলৰ কথা নকওঁ, তইতো এইটো কথা মোক কেতিয়াও কোৱা নাই। মই কি সকলো কথা ক'ব লাগিব নেকি? তই বুজি নাপাও। চা, তই মোৰ ভাল বন্ধু, বন্ধু বাহিৰে মই তোক কেতিয়াও বেলেগকো ক'ব নাই। তহঁতে যে এইদৰে মোৰ কাৰণে সাপ নেউলৰ দৰে কাজিয়া কৰিছ একো লাভ নাই। শুন, বন্ধুত্বৰ দৰে পবিত্ৰ সম্পৰ্ক এটাক বজাই ৰাখিব নোৱাৰিলে তেনে ক্ষেত্ৰত প্ৰেমৰ দৰে সম্পৰ্ক এটাক কেনেকৈ বজাই ৰাখিবি? আৰু মাইকেল, তইতো মোৰ লিষ্টতে নপৰ, গতিকে তাকো